নমস্কাৰ বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জনাইছো BHP Production এটা বিশেষ ভিডিঅ'লৈ। আৰু ইয়াতে পিছফালে যিজন মানুহ দেখিছে কুন্তল ৰায় চক্ৰৱৰ্তী, তেখেতে ইতিমধ্যে 24 ঘণ্টা পাৰ কৰিলে। 24 ঘণ্টা ধৰি মেণ্ডলিন বজাই আছে। ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে তেওঁ মেণ্ডলিন প্লে কৰি আছে। আৰু তেওঁৰ আগৰ ৰেকৰ্ড আছিলে, তেওঁৰ আগতে 26 ঘণ্টা তেওঁ মেণ্ডলিন বজাইছিল। আৰু আজি সেই ৰেকৰ্ড ক্ৰছ কৰিব ট্ৰাই কৰিছে আৰু ইতিমধ্যে পাৰ হৈ গৈছে। অকণমানো ৰেষ্ট নোলোৱাকৈ তেওঁ মেণ্ডলিন বজাই আছে। চাউণ্ড বহুত থকাৰ কাৰণে মোৰ মাতটো ভালকৈ শুনা নাই, মই ভইচ ডাবত কৈ আছোঁ। আহক উপভোগ কৰোঁ। এয়া তেওঁ বহি বহি যি মেণ্ডলিন বজাই আছে, আপোনালোকে দেখিলেই ভাবিব যে ইমান একদম সহজ যেন লাগিব, কিন্তু আচলতে সহজ নহয়। তেওঁ যোৱাকালিৰ পৰা মুঠতে এতিয়ালৈকে 24-25 ঘণ্টা পাৰ হৈ গৈছে। তেওঁ নন ষ্টপ একন মানুহ ৰেষ্ট নোলোৱাকৈ মেণ্ডলিন বজাই আছে, বজাই আছে, বজাই আছে, বজাই আছে, বজাই আছে, এটাৰ পিছত এটা গান, এটাৰ পিছত এটা গান, এটাৰ পিছত এটা গান নন ষ্টপ বজাইছে। তেওঁ এতিয়ালৈকে বজাই আছে। আৰু তেওঁ আগতেও ৰেকৰ্ড এটা কৰিছিলে, তেওঁ আগতেও 26 ঘণ্টা মেণ্ডলিন নন ষ্টপ বজাই তেওঁ ৱৰ্ল্ড ৰেকৰ্ড কৰি থৈছে। আৰু তেওঁ সেই ৰেকৰ্ড ভাঙিবৰ কাৰণে এতিয়া 30 ঘণ্টালৈকে এটেম লৈছে। তেওঁ নন ষ্টপ 30 ঘণ্টা মেণ্ডলিন বজাব আৰু নন ষ্টপ মেণ্ডলিন বজাই গ্ৰিনিছ ৱৰ্ল্ড ৰেকৰ্ড তেওঁ এটেম লৈছে। আৰু গ্ৰিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে ছাকচেছ হ'ব কাৰণে চেষ্টা কৰি আছে। আৰু এনেধৰণে তেওঁ মেণ্ডলিন বজাই আছে। এই অনুষ্ঠানটো হৈছে জু ৰোডত থকা বৃন্দাবন গাৰ্ডেনত। বৃন্দাবন গাৰ্ডেনত গিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ তেওঁৰ এই কাৰ্যসূচীটো তেওঁ কৰি আছে। আজি হ'ল 25 জানুৱাৰী, আৰু 25 জানুৱাৰীত 24 জানুৱাৰীত তেওঁ আৰম্ভ কৰিছিলে। 25 জানুৱাৰী ইতিমধ্যে তেওঁ নন ষ্টপ ৰাতি নোহোৱাকৈ নন ষ্টপ বজাই আছে, কোনো ধৰণৰ ৰেষ্ট নোলোৱাকৈ। আৰু তেওঁ খাদ্যৰ নামত বেলেগ একো খোৱা নাই, অকল ড্ৰাই ফ্ৰুট আৰু জুচ, জুচ মাজে মাজে অকণমান জুচ খায় আৰু মেণ্ডলিন বজায়। আকৌ মাজে মাজে অকণমান মুখত ড্ৰাই ফ্ৰুট লৈ কিনে তেওঁ মেণ্ডলিন কিন্তু এৰা নাই, মেণ্ডলিন বজাই আছে। আৰু এইটো হৈছে গ্ৰিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ এটা প্ৰচেষ্টা, এটেম। তেওঁৰ এই এটেম সফল হওক তাৰে কামনা কৰিছোঁ। আৰু ইয়াৰে এজন মই এজন বিশেষ ব্যক্তিৰ সৈতে কথা পাতিম। মই এজন বিশিষ্ট ব্যক্তিৰ সৈতে মই কথা পাতিব বিচাৰিছোঁ। দাদা, তেওঁ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে তেওঁ কি কৰিছে এইখিনি? নমস্কাৰ, মই মিণ্টু বৰুৱা আৰু এয়া হ'ল কুন্তল ৰাজ চক্ৰৱৰ্তী, মোৰ সৰুকালৰ বন্ধু। আমি একেলগে পঢ়া সৰুৰে পৰাই। কুন্তলে এইটো গিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে মেণ্ডলিন বজাইছে। আগৰবাৰ 26 ঘণ্টা নে কিবা একেৰাহে বজাইছিল, এইবাৰ মাৰাথন বজাব, 26 ঘণ্টা ক্ৰছ কৰিব, খুব সম্ভৱ 30 ঘণ্টামান একেৰাহে বজাব। কালি ৰাতি সন্ধিয়া 8টা বজাৰ পৰা আৰম্ভ কৰিছে, এতিয়াতো গম পাইছে অলৰেডি 9টা বাজিলে, গতিকে 25 ঘণ্টা হ'লেই। আৰু কিমান দেৰি বজায়, যিমান দেৰি পাৰে বজাব, তাৰ ৰেকৰ্ড ব্ৰেক কৰি এইটো অসমৰে এজন সুযোগ্য সন্তান কুন্তল ৰাজ চক্ৰৱৰ্তীয়ে ইমান ধুনীয়া সুন্দৰ পদক্ষেপ এটা হাতত লৈ তেওঁ মেণ্ডলিন গিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে মেণ্ডলিন বজাইছে। গতিকে আপোনালোকে মাত্ৰ শ্বেয়াৰ কৰক এই ভিডিঅ'টো, যিমান পাৰে শ্বেয়াৰ কৰক, তেওঁক শুভেচ্ছা দিয়ক। আচলতে শ্বেয়াৰ কৰিব সেইকাৰণে দিছোঁ, লাইক কৰক, কমেণ্ট কৰক, আপোনালোকে শ্বেয়াৰ কৰক, মুঠতে তেওঁক অকণমান ভাইৰেল কৰি দিয়ক, তেওঁক যাতে চবেই চিনি পায়। তেখেতৰ বাবে বহুতখিনি শুভেচ্ছা আপোনালোকে দিব পাৰে। Thank you.
ৱৰ্ল্ড ৰেকৰ্ড, গিনিজ ৱৰ্ল্ড ৰেকৰ্ড নামটো শুনিলেই চাগে আপোনালোকে সকলোৱে গম পায়। গিনিজ ৱৰ্ল্ড ৰেকৰ্ড ইমান এটা ডাঙৰ এটেম্প্ট এই কুন্তল ৰাজ চক্ৰৱৰ্তীয়ে তেওঁ গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে এটেম্প্ট লৈছে আৰু আগতেও তেওঁ ৰেকৰ্ড কৰি দিছে। আগতেও তেওঁ ছাব্বিছ ঘণ্টা একচল্লিছ মিনিট মেণ্ডলিন বজাই তেওঁ ৱৰ্ল্ড ৰেকৰ্ড কৰি থৈছে আৰু তেওঁ নিজৰ ৰেকৰ্ড নিজে ভাঙিবৰ কাৰণে এতিয়া 30 ঘণ্টালৈকে এটেম্প্ট এটা লৈছে। ইতিমধ্যে 24 ঘণ্টা তেওঁ মেণ্ডলিন বজালে আৰু তেওঁ ৰেকৰ্ড কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰি আছে আৰু ইতিমধ্যে 24 ঘণ্টা পাৰ হৈ গৈছে। তেওঁ শুভেচ্ছা জনালোঁ তেখেতক যে তেওঁ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে সফল হয়, তেওঁ খুব ধুনীয়াকৈ এই যাত্ৰা আগুৱাই লৈ যাওক। তাকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকক সকলোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। পিছত আকৌ এটা ভিডিঅ'ত লগ পাম। জয় অসম।